ভূটানৰ ৰাজকীয় চৰকাৰৰ লগত এটা ফলপ্ৰসূ দ্বিপাক্ষিক চুক্তি আজিলৈকে কৰিব নোৱাৰাৰ ফলত ভূটানে প্ৰতি বছৰে এনেকুৱা সময়ত জধে মধে পানী এৰি দিয়ে আৰু সেই পানীয়ে আমাৰ নামনি অসমত কেইবাখনো জিলাত বানপানীৰ সৃষ্টি কৰিছে। গতিকে এতিয়া মই এইখিনি চাওক যে অসম চৰকাৰৰ ব্যৰ্থতাৰ বাবে, অসম চৰকাৰৰ অমনোযোগিতাৰ বাবে আৰু অসম চৰকাৰে কেৱল হিতাধিকাৰী কিনি ৰাখিব লাগে, ইলেকশ্যন জিকিব লাগে ইয়াৰ বিষয়ে অকল চিন্তা কৰি থকাৰ বাবে, ঋণ লোৱা পইচা এক পইচাও বানপানীত খৰচ নকৰাৰ বাবে, 70টা মাথাউৰি ৰিপেয়াৰিং আৰু মেৰামতি নকৰাৰ বাবে আজি এই ভয়াৱহ বানপানীৰ সৃষ্টি হৈছে। গতিকে আমি ধিক্কাৰ দিছো হিমন্ত বিশ্ব শৰ্মা, আজি আঁঠু, আজি মই ফটো এখন দেখিছো তেওঁ আঁঠু আঁঠুলৈকে পানীত নামি তেওঁ ঘূৰি আছে পীযুষ হাজৰিকাৰ লগত। আজি ঘূৰিলে কি হব? আজি হাঁহি উঠা কথা কৈছে, ডিব্ৰুগড়ত কৈছে যে পানী শুকোৱাৰ পিছত আমি নলাবিলাক পৰিষ্কাৰ কৰিম। আৰে চুৰ গলে বুদ্ধি, বৰষুণ গলে জাপি, চুৰ গলে বুদ্ধি, বৰষুণ গলে জাপি, যে নলা তুমি কৈছা যে পানী শুকোৱাৰ পিছত নলা চাফা কৰিম বুলি কৈছা, আগতে কি কৰিছিলা, আগতে কি কৰিছিলা কাৰ তোমালোকে? গতিকে আজি আমি ধিক্কাৰ দিছো এই চৰকাৰক। এতিয়া চাওক কেনেকুৱা জনপ্ৰতিনিধিৰ দায়িত্ব, কেনেকুৱা যে আমি বানপানী হৈছে, ৰাইজে বিচাৰিছে হাইলেণ্ড, ৰাইজে বিচাৰিছে হাইলেণ্ড, আৰু আমাৰ এজন বহমপুৰৰ বিধায়কজন গৈ আছেগে থাইলেণ্ডত, তেওঁ গৈ আছেগে থাইলেণ্ডত। গতিকে এইটো হৈছে বিজেপি চৰকাৰ জনপ্ৰতিনিধিৰ এটা দায়বদ্ধতা। এতিয়া আমি চাওঁ, তিনিখন পিকচাৰ মই দিলো, এতিয়া লাষ্ট পিকচাৰখন মই দিব খুজিছো, চাৰি নম্বৰ পিকচাৰখন, যে এই গোটেই বানপানী, বানপানীৰ এই এনেকুৱা ভয়াৱহ সমস্যাটো কেন্দ্ৰীয় চৰকাৰে কেনেদৰে আমাক বঞ্চনা কৰিছে। এইটো যে অকল অসম চৰকাৰৰ দায়িত্বহীনতাই নহয়, অসম চৰকাৰৰ ব্যৰ্থতাই নহয়, কেন্দ্ৰীয় চৰকাৰৰ বঞ্চনা, বিজেপি চৰকাৰৰ, কেন্দ্ৰৰ শাসনাধিষ্ঠ বিজেপি চৰকাৰৰ আজি বঞ্চনা। ইয়াৰ বাবে বিজেপি চৰকাৰো সমানভাৱে জগৰীয়া, অসমৰ এই দুৰ্দশাৰ বাবে কেন্দ্ৰৰ বিজেপি চৰকাৰো সমানভাৱে জগৰীয়া। কেনেকে জগৰীয়া আপুনি চাওক, নাম্বাৰ ওৱান, গৃহমন্ত্ৰী ডাঙৰীয়াই কৈছে, অমিত শ্বাহ ডাঙৰীয়াই সিদিনা এখন ৰিভিউ মিটিঙত কৈছে যে অসমৰ বানপানী নিয়ন্ত্ৰণৰ কাৰণে ঠায়ে ঠায়ে ডাঙৰ ডাঙৰ পুখুৰী খান্দি দিব লাগে, যে অসমৰ ইমান এটা ভয়াৱহ সমস্যা, ইয়াক পুখুৰী খান্দি বানপানী নিয়ন্ত্ৰণ কৰিবলৈ গৃহমন্ত্ৰীয়ে কোৱা মানে অসমৰ ৰাইজক তেওঁ উৎলুঙা কৰিছে আৰু আমাৰ এই সাংঘাতিক প্ৰাকৃতিক দুৰ্যোগ, এই বান সমস্যাক তেওঁলোকে উৎলুঙা কৰিছে। গতিকে চেণ্টাৰৰ এটিচিউড সেইটো, চেণ্টাৰৰ এটিচিউডটো অসমৰ প্ৰতি সেইটো। ছেকেণ্ড, আপোনালোকে চাওক যে বিজেপিৰ ভিজন ডকুমেণ্টত তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল যে বানমুক্ত অসম কৰা হ'ব বুলি, যে বানমুক্ত অসম কৰা হ'ব বুলি কোৱা কথা আজি ফুটুকাৰ ফেন হ'ল। নাম্বাৰ থ্ৰী, আপোনালোকে চাওক 2014 চনৰ লোকসভাৰ নিৰ্বাচনৰ আগৰে পৰা এতিয়ালৈকে যিমান নিৰ্বাচন হৈছে সকলো নিৰ্বাচনত বিজেপিয়ে এটাই কথা কয়, কি কয়, যে আমি অসমৰ বান সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে আমি গণ্য কৰিম, ৰাষ্ট্ৰীয় সমস্যা কৰিম, যে ৰাষ্ট্ৰীয় সমস্যা কৰিম বুলি দিয়া প্ৰতিশ্ৰুতি আজি কি হ'ল, কেৱল প্ৰতাৰণা, প্ৰতাৰণাৰ বাহিৰে আজি একো নহয়। 2007 চনৰ 1 আগষ্টত মোদী ডাঙৰীয়াই গুৱাহাটীত গোটেই অসমৰ কেবিনেট লৈ আৰু অসমৰ কেবিনেট লৈ আৰু বিশেষজ্ঞসকলক লৈ তেওঁ যি মিটিং কৰিছিলে, সেই মিটিঙত অসমৰ বানপানী ৰিচাৰ্চৰ কাৰণে 100 কোটি টকা আৰু পানী ধৰি ৰাখিব পৰা ব্যৱস্থাটোৰ কাৰণে 400 কোটি টকা তেওঁ চেংচন কৰি যোৱাৰ পিছত তাৰ 1 পইচাও আজিলৈকে মুকুলাই নিদিলে, আজিলৈকে মুকুলাই নিদিলে। ইয়াৰ পিছত আপোনালোকে চাওক যে নীতিন গাডকাৰী দেৱ স্থল পৰিবহণ মন্ত্ৰী কেন্দ্ৰীয় নীতিন গাডকাৰী দেৱৰ উপস্থিতিত সদানন্দ সোণোৱাল তেতিয়াৰ মুখ্যমন্ত্ৰীয়ে তেওঁ ঘোষণা কৰিলে যে অসমৰ বানপানী নিয়ন্ত্ৰণৰ বাবে ড্ৰেজাৰেৰে ব্ৰহ্মপুত্ৰ খন্দা হ'ব আৰু ব্ৰহ্মপুত্ৰৰ দুই পাৰে
এক্সপ্রেস হাইওয়ে হব। আজি কি হল আপনাদের দেখিছে, এইবিলাক হয়েছে টুপি পিন্ধালে অসমৰ মানুহক সপন দেখালে, তার বাইরে এক নাই। আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা কথায় প্রতি কয় অসমক পাঁচখন ভারতবর্ষর পাঁচখন শ্রেষ্ঠ রাজ্যের ভিতর এখন করি, আর ভারতবর্ষর ভিতর এগারী সর্বশ্রেষ্ঠ মুখ্যমন্ত্রী হবলে যে অহরহ প্রচেষ্টা করেছে, অহরহ প্রচেষ্টা সদায় করে আছে, যে যদি সিমানখানি করব পারে তেতিয়াহলে তুমি তুমি তো কোয়া যে প্রধানমন্ত্রীক ইয়ালে তুমি আনিছা তিন চারিবার, গৃহমন্ত্রীক আনিছা তুমি, তেতিয়াহলে তুমি কিয় টেবুল ঢকিয়ায় অসমৰ প্রাপ্য তুমি আদায় করব পৰা নাই বানপানীর নামত, কিয় তুমি আনিব পৰা নাই অসমত, যদি কেনেকে তুমি পাঁচখন রাজ্যের ভিতর এখন করবা। আজি আপনাদের এই তথ্য ইতিমধ্যে ওলাইছে, আমিও আজি দিছো, এখন আপনাদের আমি দি দিম।